নমস্কাৰ বন্ধুসকল, মোৰ নাম চাইবুল হয় আৰু আপোনালোকে দেখি আছে আসাম বেষ্ট ইউটিউব চেনেল আপোনাৰ লেংগুৱেজ অসমীয়াতে। আজিৰ ভিডিঅ'তে আমি শিকিম যে কেনেধৰণে আমাৰ ইউটিউব চেনেলৰ ভিডিঅ'ত কাৰ্ড লগাব পাৰোঁ। এতিয়া ভাবি আছা যে কাৰ্ড কি হয়, তেনেহ'লে মই এতিয়া আপোনালোকক দেখুৱাই লওঁ যে কাৰ্ড কি হয়। মই ইয়াতে ভিডিঅ' এটা প্লে কৰিম আৰু ভিডিঅ' এটা প্লে কৰি মই আপোনালোকে দেখুৱাম। এয়া চোৱা, আসাম বেষ্টৰ এটা ভিডিঅ' হয়, মই ইয়াতে কাৰ্ড লগাইছোঁ। ইয়াতে চোৱা আই মানে আই বটন বুলি কওঁ, ঠিক আছে। আই বটনত যদি ক্লিক কৰোঁ তেতিয়াহ'লে ইয়াতে চোৱা দুটা কাৰ্ড আছে, ঠিক আছে। কাৰ্ডটো কেনেধৰণে শ্ব' হয় এতিয়া চাই লোৱা। মই অলপ প্লে কৰি মই আপোনালোকক দেখুৱাই আছোঁ। ইয়াতে কাৰ্ডটো দীঘলকৈ শ্ব' হয়, ঠিক আছে। তেতিয়াহ'লে মই এবাৰ প্লে কৰি দিছোঁ আৰু ইয়াতে চোৱা দীঘলকৈ শ্ব' হৈছে। যিহেতু এইটো হয় কাৰ্ড, ইউটিউব চেনেলৰ ভিডিঅ'ত এইটো কাৰ্ড বুলি কয়, তেতিয়াহ'লে এইটো আই বটনো বুলি আমি কওঁ। তেতিয়াহ'লে এই বটনটো কেনেধৰণে লগাব পাৰিবা আজিৰ ভিডিঅ'তে আমি শিকি যাম। যদি ইউটিউব চেনেল আছে আৰু ইউটিউব চেনেলত ভিডিঅ' আপলোড কৰা আৰু ভাবি আছা যে কিবা সফল হ'বলৈ, তেতিয়াহ'লে কাৰ্ড লগোৱাটো একদম দৰকাৰী হয়। কিয়নো কাৰ্ডটো লগালে আমাৰ ইউটিউব চেনেলত ভিউজ বহুত বেছি আহি যায়। তেনেহ'লে কেনেধৰণে লগাবা আহক এতিয়া আমি জানি লওঁ। আৰু ভিডিঅ' আৰম্ভ কৰাৰ আগতে মই ক'বলৈ বিচাৰোঁ, যদি এতিয়ালৈকে আসাম বেষ্ট চেনেলক ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে ভিডিঅ'ৰ তলত দেখি পাই আছা ৰঙা টাইপৰে ছাবস্ক্ৰাইব বাটন ক্লিক কৰি ছাবস্ক্ৰাইব কৰি লোৱা। তেতিয়াহ'লে সবৰ আগতে আপোনালোকে আপোনাৰ ইউটিউব চেনেলৰ ডেশ্ববৰ্ডত লগ ইন হৈ যাবা। ডেশ্ববৰ্ডত লগ ইন হোৱাৰ পিছত যোনটো ভিডিঅ'ত কাৰ্ড লগাবলৈ বিচৰা সেইটো ভিডিঅ' এডিট কৰিব লাগিব। তেতিয়াহ'লে ইয়াতে মই ভিডিঅ' মেনেজাৰ অপশ্যনত আহি গৈছোঁ, যিহেতু ভিডিঅ' মেনেজাৰ পেজ যোনখন হয় ইউটিউব চেনেলৰ পেজত আহি গৈছোঁ। ইয়াৰ পৰা মই ভিডিঅ' এটা মানে চইচ কৰিম যোনটো ভিডিঅ'ত মই কাৰ্ড লগাবলৈ বিচাৰোঁ। তেতিয়াহ'লে ইয়াৰ পৰা মই যিহেতু ষ্টেট বেংক অফ ইণ্ডিয়াৰ ডিপ'জিট ফৰ্ম কেনেধৰণে ফিল কৰিবা মই শিকোৱাইছিলোঁ, তেনেহ'লে এই ভিডিঅ'ত কাৰ্ড মই লগোৱা নাই আপোনালোকক দেখুৱাবলৈ। তেতিয়াহ'লে মই কি কৰিম, ইয়াতে এডিট অপশ্যনৰ একদম ৰাইট ছাইডত দেখি পাইছা তিনিকোণীয়া এটা ঘৰ, তাতে ক্লিক কৰিবা। আৰু তাৰপিছত ইয়াতে ইনফো এণ্ড ছেটিং অপশ্যনত ক্লিক কৰিবা বা ডাইৰেক্টলি এডিট অপশ্যনতো ক্লিক কৰিব পাৰিবা, একো অসুবিধা নাই, ঠিক আছে। ইয়াতে চোৱা মোৰ ভিডিঅ' খুলি আহিছে, যিহেতু ইয়াতে মই টেগ আৰু টাইটেল ইয়াৰ পৰা আমি ভিডিঅ' আপলোড কৰোঁ, কিন্তু ইয়াতে আমি কাৰ্ড লগাম। কাৰ্ড যদি লগাবলৈ হয় তেতিয়াহ'লে ইয়াতে ওপৰতে চোৱা ভিডিঅ'ৰ ওপৰতে ইয়াতে লাইনত চোৱা কাৰ্ড অপশ্যন আছে, তেনেহ'লে কাৰ্ড অপশ্যনত ক্লিক কৰি দিবা। মই ক্লিক কৰি দিছোঁ কাৰ্ড অপশ্যনত। এতিয়া চোৱা ইয়াতে আমি কাৰ্ড লগাব পাৰোঁ। যিহেতু মই ক'বলৈ বিচাৰোঁ যদি 10 মিনিটৰ ভিডিঅ' হয় তেনেহ'লে 3টা বা 4টা কাৰ্ড লগাবা, আৰু যদি 5 মিনিটৰ ভিডিঅ' হয় দুটাৰ ওপৰত নলগাবা, কিয়নো ভিউৱাৰৰ প্ৰব্লেম হয়। তেতিয়াহ'লে আমি কি কৰিম, ইয়াৰ পৰা কাৰ্ড আমি য'তে লগাব বিচাৰোঁ, চোৱা ইয়াতে 1 মিনিট আছে, 2 মিনিট, 3 মিনিট, 4 মিনিট, 5 মিনিট আৰু 5 মিনিট 37 ছেকেণ্ড লাষ্ট আছে। তেনেহ'লে আমি 3 মিনিটত, যিহেতু 2 মিনিটত এটা লগাই ল'ম, সেইকাৰণে আমি কি কৰিম, ইয়াতে মাউচেৰে এই যোনটো আইকন আছে আইকনটো মই ইয়াৰ পৰা ইয়ালৈ 2 মিনিটৰ জেগাত ড্ৰেগ এণ্ড ড্ৰপ কৰিম। তাৰপিছত মই কি কৰিম, ইয়াতে এড কাৰ্ড অপশ্যনত ক্লিক কৰিম, ঠিক আছে। মই এড কাৰ্ড অপশ্যনত ক্লিক কৰিছোঁ। তাৰপিছত ইয়াতে ভিডিঅ' অৰ প্লেলিষ্ট অপশ্যনত ক্লিক কৰিম। ইয়াৰ পৰা আপোনালোকে ভিডিঅ'ৰো লিংক এড কৰিব পাৰিবা বা প্লেলিষ্টৰো লিংক এড কৰিব পাৰিবা। তেনেহ'লে মই ইয়াতে ভীম UPI নিউ একাউণ্ট কেনেধৰণে বনাব পাৰিবা এটা ভিডিঅ' শিকোৱাইছিলোঁ, তেতিয়াহ'লে এই ভিডিঅ'টো মই এড কৰিছোঁ। তেতিয়াহ'লে মই ভিডিঅ'ৰ ওপৰত ক্লিক কৰি দিছোঁ আৰু ক্লিক কৰাৰ পিছত ইয়াতে ক্ৰিয়েট কাৰ্ড অপশ্যনত ক্লিক কৰিম। আৰু ক্ৰিয়েট কাৰ্ড অপশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে চোৱা এটা মাৰ্ক হৈ গ'ল, এইটো কাৰ্ড হৈ গ'ল, ঠিক আছে। তেনেধৰণে ছেম প্ৰচেছৰে আমি 4 মিনিটত আৰু এটা কাৰ্ড লগাম। তেতিয়াহ'লে মই ইয়াতে চোৱা ড্ৰেগ এণ্ড ড্ৰপ কৰি 4 মিনিটত লৈ আহিছোঁ। তাৰপিছত মই কি কৰিম, ইয়াতে এড কাৰ্ড অপশ্যনত ক্লিক কৰিম। তাৰপিছত মই কি কৰিম, ইয়াতে ক্ৰিয়েট অপশ্যনত ক্লিক কৰিম আকৌ, আৰু ইয়াতে মই প্লেলিষ্ট এটা এড কৰি দেখুৱাম। যিহেতু আগৰ কাৰ্ডত আমি ভীম UPI একাউণ্ট কেনেধৰণে বনাবা সেইটোৰ ভিডিঅ'ৰ যিহেতু লিংক এড কৰিছোঁ, এতিয়া প্লেলিষ্ট এড কৰিম। প্লেলিষ্ট এড কৰিবলৈ হ'লে ইয়াতে ছাইটত চোৱা প্লেলিষ্ট অপশ্যন আছে, প্লেলিষ্ট অপশ্যনত ক্লিক কৰি দিবা। তাৰপিছত ইয়াতে চোৱা মই মোবাইল টিপছ কৰি এটা প্লেলিষ্ট আছে, এই প্লেলিষ্টটো এড কৰিম। সেইকাৰণে মই কি কৰিম, ইয়াতে মোবাইল টিপছ প্লেলিষ্টৰ ওপৰত ক্লিক কৰি দিম। আৰু ক্লিক কৰাৰ পিছত ইয়াতে ক্ৰিয়েট কাৰ্ড অপশ্যন আকৌ ক্লিক কৰিম। আৰু এতিয়া ইয়াতে প্লেলিষ্টৰো লিংক আহি গৈছে, যিহেতু কাৰ্ড আহি গৈছে, নিশ্চয় আপোনালোকে দেখি পাই আছা। আৰু এনেধৰণে আপোনালোকে য'তে লগাবলৈ মন যায় ড্ৰেগ এণ্ড ড্ৰপ কৰিবা। ড্ৰেগ এণ্ড ড্ৰপ কৰাৰ পিছত ইয়াতে এড কাৰ্ড অপশ্যনত ক্লিক কৰিবা। এড কাৰ্ড অপশ্যনত ক্লিক কৰাৰ পিছতে যোনটো ভিডিঅ' যোনটো প্লেলিষ্ট এড কৰিবলৈ বিচৰা সেইটো প্লেলিষ্ট চইচ কৰিবা। ছেম প্ৰচেচ হয়, মই ইয়াতে দুটা কাৰ্ড লগাইছোঁ, কিয়নো 5 মিনিটৰ ভিডিঅ' হয়, বেছি কাৰ্ড মই নলগাওঁ। যদি এই কাৰ্ড লগোৱাৰ পিছতো এডিট কৰিবলৈ বিচৰা তেতিয়াহ'লে ইয়াতে পেন মাৰ্ক দেখি পাইছা, পেন মাৰ্কত ক্লিক কৰাৰ পিছতে আকৌ যিহেতু নতুন ভিডিঅ' এডিট কৰিব পাৰিবা, নতুন ভিডিঅ' এড কৰিব পাৰিবা। মই এড নকৰি আছোঁ, বা ডিলেটো কৰিব পাৰিবা, ডাইৰেক্টলি কাৰ্ড ডিলেটো হৈ যাব। ইয়াতে ডিলেট
আইকন দেখি পাই আছা, আইকনত ক্লিক করার পিছত মই ইয়াতে ক্যানসেল করে দিছো। আর তারপর যদি ভাবি আছা যে এই কার্ডটো যেহেতু অলপ আগে পিছে করিবা, তাহলে নিজে পারিবা। ইয়াতে চা মই টাইম লাইনের পর ইয়াতে ড্রেগ এন্ড ড্রপ করছো, চা ইয়াতে ইয়ারপর ইয়ালে আঁতরি গৈছে কার্ডটো। তাহলে চা এনেদরে আপনাদের এডিটও করিব পারিবা আর নিজের ভিডিওত কার্ড এড করিব পারিবা। আর এইটোর একো সেটিং নাই, বাস কি করিব লাগিব ইয়াতে ড্রেগ এন্ড ড্রপ করে কার্ডটো সেট করে দিলে হয়ে গেল। এতিয়া আপনাদের ইনফো এন্ড সেটিং অপশনত ক্লিক করিব পারিবা বা পাবলিশ করিব পারিবা নিজের ভিডিও। তেনহলে সো আজি আপনাদের শিকি লৈছা যে কেনে ধরনের ইউটিউব চ্যানেলের ভিডিওত কার্ড এড করিব পারিবা। যেহেতু আমি সবে জানো আই বটন কেনে ধরনের এড করিব পারিবা। এতিয়া যিকোনো ইউজারে যদি আই বটনত ক্লিক করে, তেতিয়ালে মই যোন দুইটা ভিডিও যোন দুইটা কার্ড এড করেছো, এটা ভিডিও লিংক এড করেছো আর এটা প্লেলিস্ট এড করেছো, সেই দুইটা ইয়াতে আই বটনত উলিয়াই আহিব। যদি ইউটিউবের বিষয়ে আরো জানিবলৈ বিচরা, তেনহলে মোর চ্যানেলত অলরেডি বহুতো ভিডিও আছে, চাই ইউটিউব চ্যানেল বনাব পারিবা আর বহুত পয়সা লগতে বহুত সম্মানও পাই যাবা। তেনহলে আজিলৈ ইমানেই, আগলে মিলি থাকিম আর একটা নতুন ভিডিওলৈ। বাই বাই।